এবু নাটক দেখুৱে লাভ নাই তুমি এগৰাকী এগৰাকী স্বার্থপৰ নাৰী কি জানা আসলতে মই তোমাক মা বুলি মাতিবই নালাগে এইজনীৰ লগত থাকিলে তোৰ জীৱনটো ধ্বংস হৈ যাব তোক বচাবলৈহে মই এই কাম কৰি আছো তাই বাৰু ঘৰত কাকো নোকোৱাকৈ কলৈ ওলাই গৈছিল গৈ আছিল কলৈ তাই গৈ আছিল কলৈ সুধিবলৈ আহিছে আপুনি যি হৈছে সব আপোনালোকৰ কাৰণে হৈছে আপোনালোকৰ ঘৰখনৰ কাৰণে আপোনাৰ ল'ৰাই তাইক যিখিনি দুখ দিছে সেইখিনি তাই ভুগি আছে আৰু ইয়াৰ বাবে দোষী আপোনাৰ ল'ৰা গৌৰৱ কি হ'ল কিয় বাৰে বাৰে ফোন কৰি আছে এবাৰ কোৱা নাই নেকি ৰং নাম্বাৰ বুলি কি লাগে আপোনাক ঝৰ্ণা প্লিজ এবাৰটো কোৱা কি হৈছে পাহাৰে কেতিয়ালৈকে মৰা নাই জীয়াই আছে মই পাহাৰীৰ মাক অঁ আপোনাৰ ছোৱালী মা হ'বলৈ ওলাইছে তনুক মোক পাহাৰীৰ ছোৱালী লৈ বলচোন তাই হস্পিটেলত আছে মই ব্যস্ত আছোঁ এতিয়া নোৱাৰোঁ যাবলৈ প্লিজ তন্ময় বেছি দেৰি নালাগে দেউতা তাত আছে তই মোক থৈ আহিলে হ'ব প্লিজ কৈছোঁ নোৱাৰোঁ বুলি পেলাই ব্যস্ততা কি বস্তু তই বুজি নাপাওঁ নেকি একেটা কথাকে বাৰে বাৰে কৈ থাকিব কি হৈছে ঘৰখনত মই একোৱেই ধৰিব পৰা নাই পাহাৰীৰ বা কি হ'ল গৌৰৱকো চিন্তাত থকা নিচিনা লাগিছে কথাটোনো কি কি কৰোঁ এতিয়া কেনেকৈ উলিয়াওঁ মই শিখা পাহাৰীৰ কি হৈছে গম পোৱা নেকি কি আপুনি একো গমেই নাপায় ঘৰৰ মূল মানুহগৰাকী হৈও যদি আপুনি একো কথা গমেই নাপায় বৰ লাজৰ কথা দেই মই তোমাক কিবা সুধিছোঁ চিধা চিধিকৈ উত্তৰ দিয়া ঘূৰাই পকাই নক'লেও হ'ব হস্পিটেলত এডমিট হৈ আছে আপোনাৰ বোৱাৰী কিয় হেল্ল' কি মই মোৰ নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পাৰিছোঁ খবৰটো পাই মোৰ ভাল লাগিছে কিন্তু ভয়ো লাগিছে ভিনদেউৱে এখন ডিভৰ্চ বিচাৰিছে যদি সন্তানটো জন্ম হয় তেন্তে তাৰ ভৱিষ্যত কি হ'ব যা তই অকণমান ৰেষ্ট লগে এইখিনি সময়ত জিৰণি লোৱাটো প্ৰয়োজন নিজকে অকণমান আৰামত ৰখাটো দৰকাৰ হ'ব দিয়া মা দেউতা ক'ত
দেউতা ফল মূল আনিবলৈ বজাৰলৈ গৈছে। পাহাৰী কেতিয়া খোৱা লোৱাত যত্ন ল'ব লাগিব নহয়। দাদা শুনাচোন, এইটো পইচাটো লোৱা আৰু তন্ময়ক কবা মিঠাই আনিবলৈ। আচ্ছা, দেউতা হস্পিটেলৰ পৰা আহিলেনে? আহিলে, ৰুমতে আছে। আচ্ছা ঠিক আছে, তুমি যোৱা। ঠিক আছে দিয়ক। প্ৰেগনেণ্ট? অঁ, ইমান দিনৰ মূৰত যে এটা ভাল খবৰ আহিল ঘৰখনলৈ। খবৰটো শুনি নিশ্চয় তোমাৰ ভাল লগা নাই নহয়নে? এতিয়া অন্ততঃ এটা আশা কৰিব পাৰি, সন্তানটো অহাৰ পাছত পাহাৰী আৰু গৌৰৱৰ মাজৰ মনোমালিন্যবোৰ নাইকিয়া হ'ব। মাক হবলৈ ওলোৱা অনুভৱটো একেবাৰে সুকীয়া। তই যেতিয়া মাক হবলৈ ওলাবি তেতিয়া অনুভৱ কৰিবি। হেল্ল, বৰ ডাঙৰ খবৰ এটা আছে। তইতো আজিকালি সৰু সুৰা খবৰ নিদিয়ে, ডাইৰেক্ট একেবাৰে ব্ৰেকিং নিউজটোহে দিয়। কি হৈছে ক? পাহাৰী মাক হবলৈ ওলাইছে। কি? বৰ চিন্তা হৈছে অ'। যদি গৌৰৱৰ মনটো সলনি হৈ যায়। প্ৰেগনেণ্ট? অঁ, ইমান দিনৰ মূৰত যে এটা ভাল খবৰ আহিল ঘৰখনলৈ। খবৰটো শুনি নিশ্চয় তোমাৰ ভাল লগা নাই নহয়নে? এতিয়া অন্ততঃ এটা আশা কৰিব পাৰি, সন্তানটো অহাৰ পাছত পাহাৰী আৰু গৌৰৱৰ মাজৰ মনোমালিন্যবোৰ নাইকিয়া হ'ব। আনন্দৰ চকু পানীয় মাক হবলৈ ওলোৱা অনুভৱটো একেবাৰে সুকীয়া। তই যেতিয়া মাক হবলৈ ওলাবি তেতিয়া অনুভৱ কৰিবি। ইমান দিনৰ পাছত তই হাঁহিছ বা, হয়তো এই সন্তানটোৱে তোৰ জীৱনৰ হাঁহিৰ কাৰণ হ'ব, তোৰ সকলো অভাৱ দূৰ কৰিব। আজিৰ পৰা যি হৈছে ভালৰ বাবে হৈছে বুলি ভাবিম।
हेलो बो डांगर खबर एटा আছে तय तो आजिकालि खुरखुरा खबर निदिओ डायरेक्ट एके बारे ब्रेकिंग न्यूज तो हे दियो की होइसे को पहाड़ी मा खबले उलाइसे की बर सेंटा होइसे हो जदि गौरवर मन तो हलनी होइ जाय जदि पहाड़ी घरले पुनर घुराय आने हेबु थसुन प्रथमे क गौरवे कागजबुर सही कइले ना नाय नाय हेकाने मोर सिद्धा होइसे तेते ये तो चिंता करिबोलिके कथा সঁচাকে তোর ভাগ্যখনে বেয়াও হয়ে উঠবলগা কামবুর শেষ গিয়ে নোহা হয়ে যায় মোর চিন্তা হয়েছে গৌরবর বাপেকে আমার পাহাড়ি ঘুরি যাওয়া বিচারিছে গৌরবে জানো বিচারিছে সি তো তাই ডিভোর্স বিচারিছিল যদি ডিভোর্স সঁচাকে হয়ে যায় তেতে সন্তানৰ ভৱিষ্যত কি হ'ব ভাবি চাইছানে কিমান বেয়াৰ মাজতো যে ভাল খবৰ এটা পাইছো ভগৱানক মোৰ বহুত বহুত ধন্যবাদ এতিয়াৰ পৰা তাইক আমি ভালদৰে ৰাখিব লাগিব যত্ন ল'ব লাগিব প্ৰতিটো কথাতে আমি সাৱধান হ'ব লাগিব মোক বেয়া নাপাব দেউতা কিন্তু মই সেইখন ঘৰলৈ যাব নোৱাৰো আপোনাৰ ল'ৰাই মোক সেইখন ঘৰৰ পৰা উলিয়াই পঠিয়াই দিছে মই তেতিয়াহে তালৈ যাম যেতিয়া তেওঁ নিজেই মোক সেইখন ঘৰত বিচাৰিব আপোনাৰ লগত এটা দৰকাৰী কথা আছিল সেইকাৰণে ফোন কৰিছিলোঁ কওকচোন কি কথা মই বিচাৰোঁ পাহাৰী উভতি আহক আপুনি কথাবোৰ এবাৰ ক'লে বুজি নাপায় নেকি পাহাৰীয়ে সেইখন ঘৰলৈ যাবলৈ ইচ্ছা কৰা নাই আপুনি প্ৰতিশ্ৰুতি দিব পাৰিব যে মোৰ ছোৱালীয়ে আপোনাৰ ঘৰত কোনোদিন চকু পানী টুকিবলগীয়া নহয় যদি আপুনি প্ৰতিশ্ৰুতি দিব পাৰে তেতিয়াহ'লে মোৰ ছোৱালীক আপুনি লৈ যাওক মই প্ৰতিশ্ৰুতি দিছোঁ আপোনাৰ ছোৱালীয়ে কেতিয়াও চকুৰ পানী টুকিবলগীয়া নহয় सारे अपना पूरा डिवोर्स विचार से अपनी खबर तो पाए के बड़े ভাল পোৱা নাই নেকি কিয় বেয়া পাম বড় ভাল লাগিছে কিন্তু মোৰ চিন্তা হৈছে গৌৰৱৰ বাপেকে আমাৰ পাহাৰিক ঘূৰি যোৱাটো বিচাৰিছে গৌৰৱে জানো বিচাৰিছে সিটো তাইক ডিভোর্স বিচাৰিছিল যদি ডিভোর্স সঁচাকে হৈ যায় তেতে সন্তানৰ ভৱিষ্যত কি হ'ব ভাবি চাইছানে বাৰু আমাৰ ঘৰতে থাকি আমাৰ নাতিটো ডাঙৰ দীঘল হ'লেই জানিবা কিন্তু আমাৰ মৰমে যেন তাৰ বাবে যথেষ্ট হ'ব দেউতাকৰ জানো পৰিচয় প্ৰয়োজন নহ'ব এই কথাবিলাক ভাবি ভাবিয়েই মোৰ চিন্তাৰ পাৰ নোহোৱা হৈছে তাই গৰ্ভত যদি সন্তান নাথাকিলহেঁতেন অন্তত তাইক দ্বিতীয় বিবাহৰ বাবে চিন্তা কৰিব পাৰিলোহেঁতেন কিন্তু এনেকুৱা হোৱাৰ পাছত তাইকনো কোনে বিয়া কৰাব দাদা দাদা সোমাব পাৰোনে দাদা খবৰটো পাই বৰ ভাল লাগিলে মই তন্ময়ক মিঠাই আনিবলৈ দিছিলোঁ আনিলে আমি সকলোৱে খালোঁ আপুনি খাব নেকি দিয়া ঠিক আছে ৰ'ব মই লৈ আহি আছোঁ অঁ দাদা আজিৰ ইনজেকশ্যনটো মই দি দিওঁ নেকি অঁ দি দিয়া ঠিক আছে